লাইভ আৱৰলৈ স্বাগতম আৰু ষ্টুডিঅত মই পাপৰি কোভিড এতিয়াও শেষ হোৱা নাই কোভিড 19ৰ পুনৰ সংক্ৰমণ আৰম্ভ হোৱাৰ লগে লগে জনসাধাৰণক পুনৰ মাস্ক পিন্ধিবলৈ এতিয়া আহ্বান জনাইছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কোভিডৰ নতুন ভেৰিয়েণ্টক লৈ উদ্বিগ্ন প্ৰধানমন্ত্ৰীয়ে অংশললৈ এখন উচ্চস্তৰীয় বৈঠকৰ প্ৰধানমন্ত্ৰীয়ে সংস্থাসমূহক কোভিড ছাৰ্ভেইলেন্স বৃদ্ধি কৰাৰ লগতে জিনম ছিকুৱেন্স আৰু কোভিড পৰীক্ষা বৃদ্ধি কৰাৰো নিৰ্দেশ দিছে কোভিডৰ ভয়াৱহতাক অৱহেলা নকৰি মাস্ক পিন্ধিবলৈ আহ্বান জনাইছে মোদীয়ে সকলোৱে কোভিড প্ৰটকল মানি চলিবলৈ আহ্বান জনাইছে প্ৰধানমন্ত্ৰী মোদীয়ে ৰাজ্য চৰকাৰসমূহলৈ পৰামৰ্শ প্রধানমন্ত্রী আগন্তুক উৎসব পার্বণত জনসমাগম নিয়ন্ত্রণক লৈ সতর্ক হবলৈ জনাইছে আহ্বান প্রয়োজন অনুসরি কোভিড টেস্টের ব্যবস্থা করবলৈ আহ্বান জনাইছে প্রধানমন্ত্রী গৰাকীয়ে পুনৰ কৈছো যে কোভিড চিকিৎসাৰ ব্যৱস্থা সমূহ সাজু কৰি ৰখাৰ লগতে চিকিৎসালয়ৰ আন্তঃগাঁথনি অক্সিজেন চিলিণ্ডাৰ ভেণ্টিলেটৰৰ লগতে স্বাস্থ্যকৰ্মীসকলক সাজু কৰি ৰাখিবলৈও আহ্বান জনাইছে প্ৰধানমন্ত্ৰী গৰাকীয়ে ইয়াৰ লগতে সকলো জ্যেষ্ঠ আৰু সংক্ৰমণ প্ৰৱণ লোকসকলক কোভিডৰ প্ৰিকশ্যন ড'জ ল'বলৈও আহ্বান জনাইছে দৈনিক ভিত্তিত জিনম ছিকুৱেন্সিং পৰীক্ষা কৰাৰ নিৰ্দেশ দিছে প্ৰধানমন্ত্ৰীয়ে আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰসমূহত কোভিড নিৰীক্ষণ প্ৰক্ৰিয়া ত্বৰান্বিত কৰাৰ নিৰ্দেশ দিছে মোদীয়ে ইতিমধ্যে 24 ডিচেম্বৰৰ পৰা বিমানবন্দৰসমূহত ৰেণ্ডম ভিত্তিত কোভিড পৰীক্ষা কৰা হ'ব বুলিও কেন্দ্ৰীয় স্বাস্থ্যৰ নিৰ্দেশ দিছে স্বাস্থ্য বিভাগক নিৰ্দেশ দিছে বিভিন্ন দেশৰ পৰা অহা যাত্ৰীৰ তালিকা প্ৰস্তুত কৰি বিমানবন্দৰত কোভিড পৰীক্ষা কৰা হ'ব প্ৰয়োজনত সকলো যাত্ৰীৰে কোভিড পৰীক্ষাৰো ব্যৱস্থা কৰা হ'ব অৰ্থাৎ কালি যি গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হ'ল কোভিডক লৈ আৰু তাৰ পিছতে এই কথাখিনি ইতিমধ্যে ঘোষণা কৰা হৈছে জনবহুল ঠাইত মাস্ক যিহেতু পিন্ধিবলৈ পাহৰি গৈছিলে ৰাইজে গতিকে পুনৰ মাস্ক পিন্ধিবলৈ দিয়া হৈছে তাৰোপৰি যিহেতু দৈনিক ভিত্তিত জিনম ছিকুৱেন্সিং কৰাৰ কথা ইতিমধ্যে কোৱা হৈছে সকলোৱে কোভিড প্ৰটকল মানি চলক এই কথা ইতিমধ্যে আহ্বান জনাইছে আৰু লগতে আৰু বহুখিনি কথাই ইতিমধ্যে উল্লেখ কৰিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে কি কি কৈছে আমি শুনাবলৈও যত্ন কৰিম আৰু চীনতো পুনৰ কোভিডৰ ভয়ংকৰ সংক্ৰমণ ইতিমধ্যে চুবুৰীয়া ৰাষ্ট্ৰখনত পুনৰ মহামাৰী ৰূপ ধাৰণ কৰিছে কোভিডে কৰোনাত আক্ৰান্ত হৈ দৈনিক হাজাৰ হাজাৰ লোকৰ মৃত্যু হোৱাৰ লগতে আক্ৰান্ত হৈছে 10 লক্ষাধিককৈ অধিক লোক আনকি কোভিড ৰোগীৰ সংখ্যা ইমানেই বৃদ্ধি পাইছে যে চিকিৎসালয়ত বিচনা নোহোৱা হৈছে ৰোগীসকলৰ বাবে আন্তৰ্জাতিক সংবাদ মাধ্যমৰ তথ্য অনুসৰি চীনত দৈনিক 10 লাখকৈ লোক কৰোনাত সংক্ৰমিত হোৱাৰ লগতে মৃত্যু হৈছে 5000ৰো অধিক লোকৰ হস্পিটেলত ঔষধৰ নাটনি হোৱাত ঔষধ নিৰ্মাণ ফেক্টৰীত শাৰী পাতি ঔষধ সংগ্ৰহ কৰিছে লোকসকল হস্পিটেলৰ মজিয়াতে চিকিৎসা গ্ৰহণ কৰিবলগীয়া হৈছে কোভিড আক্ৰান্ত অতি ভয়ংকৰভাৱে বৃদ্ধি পোৱা সংক্ৰমণৰ পৰা হাত সাৰিব পৰা নাই চীনৰ চিকিৎসক তথা স্বাস্থ্যকৰ্মীসকলো কোভিড সংক্ৰমিত চিকিৎসক তথা স্বাস্থ্যকৰ্মীসকলো নিয়োজিত হৈ আছে ৰোগী চোৱা চিতা কৰাৰ ক্ষেত্ৰত ইফালে চীনতকৈও কোভিডৰ দ্ৰুত সংক্ৰমণ হৈছে লেটিন আমেৰিকাত দেশখনত 87% বৃদ্ধি পাইছে সংক্ৰমণ বিশ্ব স্বাস্থ্য সংস্থাৰ তথ্য অনুসৰি বিগত 28 দিনত লেটিন আমেৰিকাত চীনৰ তুলনাত দুগুণ সংক্ৰমণ বৃদ্ধি হৈছে বিশেষকৈ ব্ৰাজিল আৰু আৰ্জেণ্টিনা দুয়োখন দেশত ক্ৰমাগত সংক্ৰমণে সৃষ্টি কৰিছে বিভীষিকা আৰু কোভিডৰ সংক্ৰমণ যিহেতু কোভিড 19 তাৰ পিছতে দেখিবলৈ পোৱা গ'ল যে দুটা বছৰৰ যেনেকুৱা ধৰণৰ এটা পৰিৱেশ পৰিস্থিতিৰ মাজেৰে সকলোৱে পাৰ কৰিলে কিছু সাম কাটিছিল আৰু কিছু সাম কটাৰ পিছতে পুনৰ চীনত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে আৰু ইতিমধ্যে লেটিন আমেৰিকালৈ যিহেতু সংক্ৰমণ আহিছে বা বৃদ্ধি পাইছে চীনৰ প্ৰসংগ যদি আমি উল্লেখ কৰোঁ পুনৰ চীনতকৈও কিন্তু লেটিন আমেৰিকাত দুগুণ বৃদ্ধি পাইছে বুলি জানিব পৰা গৈছে অৰ্থাৎ পুনৰ অতিমাৰী ৰূপ ধাৰণ কৰিছে কোভিডে গতিকে কোভিডৰ সংহাৰী ৰূপ পুনৰ আৰম্ভ হৈছে আৰু বিশেষকৈ চীনত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে দৈনিক 10 লক্ষাধিক লোক সংক্ৰমিত হৈছে কোভিডত চীনত বিশেষকৈ চীনত আৰু লগতে হাজাৰৰো অধিক আক্ৰান্তৰ মৃত্যু হোৱাৰ খবৰ আহি পৰিছে সমান্তৰালভাৱে আমি আন দুখন দেশৰ কথাও কৈছোঁ লেটিন আমেৰিকাতো যিহেতু দুগুণ বৃদ্ধি পাইছে চীনতকৈ বেছি বৃদ্ধি পাইছে গতিকে তাৰ বাবে ইতিমধ্যে দেশত ভাৰততো আমি কালিৰ দিনটোৰ কথাও যদি কওঁ যে প্ৰধানমন্ত্ৰীয়ে এক গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হৈছে আৰু সেই গুৰুত্বপূৰ্ণ বৈঠকৰ অন্তত কিছু সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আগতীয়াকৈ প্ৰিকশ্যনৰ কথা আহি পৰিছে এতিয়া গতিকে সেই অনুপাতে ভাৰতত যাতে কোভিড সংক্ৰমণৰ বা সংক্ৰমণ এনেকুৱা ধৰণৰ এটা মহামাৰী ৰূপ ধাৰণ নকৰে তাৰ বাবে আগতীয়া প্ৰিকৰেশ্যনৰ আৰম্ভ কৰিছে চৰকাৰখনে সেয়াও আমি ইতিমধ্যে জনাইছোৱে আমি আৰম্ভণিতে বাতৰি আৰম্ভণিতে কৈছিলোঁ প্ৰধানমন্ত্ৰীগৰাকীয়ে কি কি কৈছিল কোভিডক লৈ সেই কথা আৰু ইফালে আমি চীনৰ খবৰ জনাইছোঁ চীনত কিন্তু অত্যাধিক ভয়ংকৰভাৱে সংক্ৰমণ বৃদ্ধি পাইছে আৰু অভাৱনীয় পৰিস্থিতিৰ দিশে এতিয়া পুনৰ বিশ্ববাসী ডেল্টা অমিক্ৰনৰ পিছত এবাৰ ভয়ংকৰ ৰূপ লৈছে কোভিডৰ নতুন ভেৰিয়েণ্ট বিকশিত হৈছে কোভিড 19ৰ BA.7 নামৰ এটা নতুন ভেৰিয়েণ্ট আৰু পূৰ্বৰ ভেৰিয়েণ্টসমূহতকৈ ভয়ংকৰ এই নতুন ভেৰিয়েণ্ট চীনত শেহতীয়াকৈ বিকশিত হোৱা কোভিডৰ যি নতুন ভেৰিয়েণ্ট সেয়া হৈছে BA.7ত আক্ৰান্ত হৈছে হাজাৰ হাজাৰকৈ লোক ধাৰণা কৰা হৈছে চীনত অনাগত মাহত 1 মিলিয়নতকৈ অধিক লোকৰ মৃত্যু ঘটিব পাৰে সংবাদ মাধ্যমত প্ৰকাশ পোৱা বাতৰিতকৈও ভয়াৱহ পৰিস্থিতিলৈ গতি কৰিছে এতিয়া চীনে
আছে 24 ডিসেম্বৰৰ শনিবাৰৰ দেখৰ প্ৰতিটো বিমান বন্দৰত প্ৰতিজন যাত্ৰীৰে কৰা হ'ব ৰেণ্ডম টেষ্ট আৰু হেহতিয়া কোভিড 19 পৰিস্থিতিক লৈ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰী কেশৱ মহন্তৰ নেতৃত্বত বৃহস্পতিবাৰে এখন পৰ্যালোচনা বৈঠক অনুষ্ঠিত হয় আৰু এই বৈঠকত স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ প্ৰধান সচিব অবিনাশ যোশী ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ সঞ্চালক ডক্টৰ এম এছ লক্ষ্মীপ্ৰিয়া স্বাস্থ্য সেৱা সঞ্চালকালয়ৰ সঞ্চালক ডক্টৰ নীল মাধৱ দাস ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযান অসমৰ কাৰ্যবাহী সঞ্চালক ডক্টৰ মনোজ কুমাৰ চৌধুৰী প্ৰমুখ্যে স্বাস্থ্য বিভাগৰ উচ্চপদস্থ বিষয়াসকল উপস্থিত থাকে হেহতীয়াকৈ কোভিড 19ে জাপান আমেৰিকা যুক্তৰাষ্ট্ৰ দক্ষিণ কোৰিয়া ব্ৰাজিল আৰু চীনত ত্ৰাক সৃষ্টি কৰাৰ প্ৰতি লক্ষ্য ৰাখি ভাৰত চৰকাৰৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগে উদ্বেগ প্ৰকাশ কৰিছে সেয়েহে দেশৰ ৰাজ্যসমূহৰ স্বাস্থ্য বিভাগক লৈ এই পৰিস্থিতি মোকাবিলা কৰিবলৈ সজাগ হোৱাৰ পোষকতা কৰিছে স্বাস্থ্যমন্ত্ৰীয়ে কোভিড পৰিস্থিতি মোকাবিলা কৰিবৰ বাবে কোভিডৰ ব্যৱহাৰযোগ্য সকলো সামগ্ৰী বিচনা অক্সিজেন আই চি ইউ ইত্যাদি সকলো বিষয় বিশদভাৱে আলোচনা কৰিছে উল্লেখযোগ্য যে বৰ্তমান সময়ত ৰাজ্যৰ স্বাস্থ্য বিভাগত এইসমূহ প্ৰয়োজনীয় সামগ্ৰী ইতিমধ্যে মজুত আছে সেয়েহে কোভিডৰ সৈতে যুঁজ দিয়াত কোনো অসুবিধা নহয় বুলি স্বাস্থ্যমন্ত্ৰীয়ে জানিবলৈ দিছে পৰ্যালোচনা বৈঠকত স্বাস্থ্যমন্ত্ৰীয়ে পৰীক্ষাগাৰত জিনম ছিকুৱেন্সৰ বৃদ্ধি কৰাৰ প্ৰয়োজনীয়তা আৰু আৰ টি পি চি আৰ পৰীক্ষাগাৰৰ কাম কাজৰ বিষয়ে পৰ্যালোচনা কৰিছে কোভিড 19ৰ শেহতীয়া পৰিস্থিতি অনুধাৱন কৰি পৰৱৰ্তী পৰ্যায়ত বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলিও বৈঠকত সিদ্ধান্ত গ্ৰহণ কৰা হয় আৰু ইফালে কোভিড সংক্ৰমণক লৈ ৰাহুল গান্ধীৰো প্ৰতিক্ৰিয়া কোভিড সংক্ৰমণ বৃদ্ধিক চৰকাৰৰ বাহানা আখ্যা দিছে ভাৰতজোৰা যাত্ৰা বন্ধ কৰাৰ বাবে কোভিডৰ কথা কৈছে বা কোভিডক অজুহাত হিচাপে লৈছে বুলি ৰাহুল গান্ধীয়ে জনাইছে ভাৰতজোৰা যাত্ৰাক লৈ শংকিত হৈ পৰিছে চৰকাৰ সেইবাবে এক বাহানা বনাইছে আৰু কোভিড সংক্ৰমণ বৃদ্ধিৰ কথা কৈছে এই কথা কৈছে ৰাহুল গান্ধীয়ে যিহেতু কোৱাই হৈছে যে ভাৰতজোৰা যাত্ৰা ক্ষেত্ৰত মাস্ক পৰিধান কৰাৰ কথা বা যিখিনি সতৰ্কতা আছে সেই সতৰ্কতা গ্ৰহণ কৰিবৰ বাবে যিহেতু কোৱা হৈছে গতিকে তাকে লৈ এতিয়া ৰাহুল গান্ধীয়ে কৈছে যে সেয়া আচলতে একো একোটা বাহানা কাৰণ ভাৰতজোৰা যাত্ৰা যিহেতু সফল হৈছে গতিকে সেই সফলতাক লৈ চৰকাৰে ভয় খাইছে শংকিত হৈ পৰিছে আৰু যাৰ বাবে কোভিডৰ নাটক কৰিছে আৰু কোভিড সংক্ৰমণ বৃদ্ধি চৰকাৰৰ এক বাহানা বুলি উল্লেখ কৰিছে ৰাহুল গান্ধীয়ে যিহেতু ভাৰতজোৰা যাত্ৰা চলি আছে গতিকে ভাৰতজোৰা যাত্ৰা প্ৰসংগ উল্লেখ কৰিছে ৰাহুল গান্ধীয়ে ৰাহুল গান্ধীয়ে কৈছে যে ভাৰতজোৰা যাত্ৰা আচলতে যিহেতু সফল হৈছে গতিকে চৰকাৰ শংকিত হৈ পৰিছে আৰু যাৰ বাবে এটা অজুহাত চৰকাৰে লৈছে আৰু সেই অজুহাত হৈছে যে কোভিড সংক্ৰমণ বৃদ্ধি পাইছে গতিকে কোভিড সংক্ৰমণ বৃদ্ধিৰ ক্ষেত্ৰত বা কোভিডৰ ক্ষেত্ৰত ৰাহুল গান্ধীয়ে এনেধৰণৰ এটা মন্তব্য কৰিছে গতিকে ৰাহুল গান্ধীৰ মতে এয়া হৈছে চৰকাৰৰ এক বাহানা চৰকাৰে যিহেতু ভাৰতজোৰা যাত্ৰা বন্ধ কৰিব বিচাৰিছে আৰু বন্ধ কৰিবৰ বাবে চৰকাৰে এয়া এক নাটক কৰিছে আৰু অন্য খবৰৰ মাজলৈ আহিছোঁ গোৱালপাৰাত পুনৰ গজৰাজৰ আৰ্তনাদ দুধনৈ নিকটৱৰ্তী চাৰিগাঁও নিশা এটা পুখুৰীত আবদ্ধ হৈ পৰে চাৰিটাকৈ বন্য হস্তী বহু সময় ধৰি চেষ্টা কৰি পুখুৰীৰ পৰা উঠিবলৈ সক্ষম হোৱা নাছিলে হাতী চাৰিটা বন বিভাগে এই খবৰ লাভ কৰি নিশাই ঘটনাস্থলীত উপস্থিত হয় আৰু গাঁতত আবদ্ধ হৈ থকা হাতীকেইটাক উদ্ধাৰৰ বাবে আন কেইবাটাও হাতী পুখুৰীটো চাৰিওফালে অৱস্থান কৰাৰ ফলত বহু সময় ধৰি উদ্ধাৰ অভিযান চলাব পৰা নাছিল বন বিভাগে গুৰিয়া বনাঞ্চলৰ পৰা খাদ্যৰ সন্ধানত ওলাই আহিছিল হাতীকেইটা অৱশেষত বহু চেষ্টাৰ অন্তত স্থানীয় ৰাইজৰ সহযোগত পুখুৰীটোৰ পৰা উদ্ধাৰ কৰে হাতী চাৰিটা আমি দেখুৱাম সেই ভিজুৱেলছ কেনেকৈ হাতী চাৰিটা উদ্ধাৰ কৰা হয় অতিকৈ কষ্টসাধ্য আছিলে হাতীকেইটা উদ্ধাৰৰ ক্ষেত্ৰত ৰাইজৰ সহযোগত হাতী গাঁতৰ পৰা হাতীকেইটা উদ্ধাৰ কৰা হৈছে আৰু যিহেতু নিশাৰ ভাগত এই উদ্ধাৰ অভিযান চলি থকাৰ সময়ছোৱাত চাৰিওফালে যিহেতু হাতীও আছিল গতিকে তাতো কিছু সমস্যাৰ সৃষ্টি হৈছিল পুখুৰীত কেনেধৰণে হাতী চাৰিটা আবদ্ধ হৈ পৰিছিল গুৰিয়া বনাঞ্চলৰ পৰা ওলাই আহিছিল হাতীকেইটা নিশাই ঘটনাস্থলীত উপস্থিত হয় বন বিভাগ আমাৰ হাতত থকা আমি সেই সময়ছোৱাৰ ভিজুৱেলছ দেখুৱাইছোঁ ৰাইজৰ সহযোগত গাঁতৰ পৰা হাতীকেইটা উদ্ধাৰ কৰা হয় উৰেতো নিশা আচলতে এক কষ্ট কৰা হৈছে তাত উদ্ধাৰ অভিযান চলাই থকা হৈছে চাৰিটাকৈ হাতী তাত সোমাই আছে আকৌ চাৰিওফালে হাতীও আছে গতিকে যথেষ্টখিনি কষ্ট হয় সেইখিনি সময়ত বন বিভাগৰ গতিকে নিশাই ঘটনাস্থলীত বন বিভাগৰ লোক উপস্থিত হৈ হাতী চাৰিটা উদ্ধাৰ কৰিছে অৱশেষত ৰাইজৰ সহযোগত হাতী চাৰিটা উদ্ধাৰ কৰিবলৈ সক্ষম হয়
লামডিঙৰ বিশিষ্ট সাহিত্যিক কেবি নেপালী উৰফে খৰ্গ বাহাদুৰ নেপালীলৈ নেপালী ভাষাৰ বাবে সাহিত্য একাডেমি বঁটা আগবঢ়োৱা হৈছে। নেপালী ভাষাত ৰচনা কৰা নাটক চাইনৰ বাবে বিশিষ্ট সাহিত্যিক গৰাকীলৈ সাহিত্য একাডেমি বঁটা আগবঢ়োৱা হৈছে। লামডিং নগৰত বিন্দু নামৰ এটা ছপাশালৰ গৰাকী বিশিষ্ট সাহিত্যিক গৰাকীয়ে 1961 চনত প্ৰকাশ কৰিছিল বিন্দু নামৰ এখন ত্ৰৈমাসিক আলোচনী। 2007 বৰ্ষতো সাহিত্য একাডেমি অনুবাদ বঁটা লাভ কৰিছিল খৰ্গ বাহাদুৰ নেপালীয়ে। মহাকবি কালিদাসৰ অমৰ কাব্য মেঘদূত নেপালী ভাষালৈ অনুবাদৰ বাবে লাভ কৰিছিল একাডেমি বঁটা। বহুকেইখন কবিতা উপন্যাস গল্প পুথিৰে নেপালী সাহিত্যলৈ উল্লেখনীয় অৱদান আগবঢ়াইছে সাহিত্যিক গৰাকীয়ে। খৰ্গ বাহাদুৰ নেপালীলৈ সাহিত্য একাডেমি বঁটা ঘোষণা কৰাৰ পাছতে এতিয়া উৎফুল্লিত হৈ পৰিছে লামডিংবাসী। এই সন্মান আগবঢ়োৱাৰ বাবে একাডেমি কৃতজ্ঞতা জ্ঞাপন কৰিছে খৰ্গ বাহাদুৰ নেপালীয়ে। অসমবাসীক মই এই বলা চাহতা হওঁ কি উনকি প্ৰেম চে উনকি সেৱা মানে মুঝে আগে বঢ়নে কে লিয়ে উৎসর্গ কৰনে কে কাৰণ চে মই আজ এই এৱাৰ্ড কা সক্ষম হোৱা হওঁ পানে কে লিয়ে তো মই অসমবাসীয়ক মই ধন্যবাদ হৃদয় সে কৰতা হওঁ নমন কৰতা হওঁ। মদাহীৰ উৎপাতত অতিষ্ঠ ৰঙিয়া নগৰৰ 5 নং ৱাৰ্ডৰ জনসাধাৰণ। জনবসতিপূৰ্ণ স্থানৰ পৰা ৱাইন শ্বপ বন্ধ কৰাৰ দাবীত ৰাজপথলৈ ওলাই আহিছে স্থানীয় মহিলাসকল। মহিলাসকলৰ অভিযোগ, মদৰ দোকানৰ সমীপৰে যোৱা যুৱক যুৱতী মহিলাক অশ্লীল ইংগিত দিয়ে মদাহীয়ে। গধূলি হ'লে ঘৰৰ পৰা ওলাব নোৱাৰে যুৱতী মহিলা। শুকুৰবাৰে স্থানীয় মহিলাসকল ওলাই আহিল ৰাজপথলৈ আৰু মদৰ দোকান তথা মদাহীৰ বিৰুদ্ধে লিখিত অভিযোগ দিলে ৰঙিয়া পৌৰসভাৰ পৌৰপতি। ইতিমধ্যে এই মহিলাসকলে কামৰূপ জিলা উপায়ুক্ত কীৰ্তি জল্লিকো লিখিত অভিযোগ দিছে। ইফালে স্থানীয় যুৱতী মহিলাসকলে জানিবলৈ দিয়ে যে এই মদৰ দোকানখন দিয়াৰ সময়ত তেওঁলোকৰ পৰা কোনো ধৰণৰ চহী বা একো মন্তব্য লোৱা হোৱা নাছিল। কিন্তু এতিয়া মদাহীসকলৰ উৎপাতত উপায়বিহীন হৈ পৰিছে এইসকল স্থানীয় ৰাইজ। তেওঁলোকৰ দাবী অতি শীঘ্ৰে উক্ত স্থানৰ পৰা মদৰ দোকানখন বন্ধ কৰিব লাগে অথবা মদৰ দোকানখন স্থানান্তৰ কৰি আন ঠাইত স্থাপন কৰিব লাগে। ৱাৰ্ডৰ পৰা আহিছোঁ, তাৰমানে আমাৰ কাষত এখন ৱাইন শ্বপ হৈছে, আমি অলপ অসুবিধা পাই আছোঁ সদায়। অলপ অসুবিধা হোৱাৰ কাৰণে আমি এখন এপ্লিকেশ্যন দিছোঁ ছাৰৰ তাতে, ডিচি বাইদেউ তাতে গৈছোঁ, আমি কমপ্লেইনটো দি আহিছোঁ। বাইদেউ চাই দিম বুলি কৈছে, এনকোৱাৰী কৰিম বুলি কৈছে। তাৰমানে আমাৰ ল'ৰা ছোৱালীৰ কাৰণে বিশেষ অসুবিধা হয়, আমাৰ কাষতে হৈছে। তাৰ পিছতো আৰক্ষীয়ে কিন্তু এতিয়ালৈকে সন্ধান পোৱা নাই কাৰ স্থানটোৰ অভিযুক্ত ৰোহন আগৰৱালক। বুধবাৰে নিশা খানাপাৰাত কাৰ স্থান কৰি যুৱতীক চুচুৰাই নিয়া ৰোহন আগৰৱালা এতিয়াও পলাতক অৱস্থাত আছে। ৰোহনৰ পিতৃক আটক কৰি সোধা পোছা কৰা আৰক্ষীয়ে ৰোহনৰ সন্ধান উলিওৱাত ব্যৰ্থ হৈছে। ৰাজ্যত বাইক স্থানটোৰ সন্ত্ৰাস অব্যাহত থকাৰ সময়তে বুধবাৰে নিশা খানাপাৰাত কাৰ স্থান কৰি যুৱতীক অশ্লীল ইংগিত দিছিল অভিযুক্ত ৰোহন আগৰৱালাই। পিছে ৰোহনৰ অশ্লীল ইংগিতক উভতি ধৰাৰ পিছতে যুৱতীগৰাকীৰ চুলিত ধৰি গাড়ীৰে বহু দূৰলৈকে চুচুৰাই নিছিল উদণ্ড কাৰ স্থানটাৰ ৰোহন আগৰৱালাই। পিছে ইমানৰ পিছতো সততে হস্তম বুলি সোঁৱৰাই থকা মহানগৰ আৰক্ষীয়ে আজি পৰ্যন্ত কিন্তু সন্ধান উলিয়াব পৰা নাই পলাতক ৰোহনৰ। ৰোহনৰ এখন ফটো, এখন আলোকচিত্ৰ এই মুহূৰ্তত দেখুৱাইছো। এয়া হৈছে ৰোহন আগৰৱালা। ৰোহন আগৰৱালাৰ পিতৃক আৰক্ষীয়ে কৰায়ত্ব কৰিলে, পিতৃক সোধা পোছা কৰিলে, কিন্তু এতিয়ালৈকে প্ৰকৃত কালপ্ৰীতক কিন্তু ধৰিব পৰা নাই আৰক্ষীয়ে। এতিয়ালৈকে কাৰ স্থান দেখুওৱা যুৱতীৰ চুলিত ধৰি চুচুৰাই নিয়া ৰোহন আগৰৱালাক কিন্তু এই মুহূৰ্তলৈকে ধৰিব পৰা নাই। পিতৃক ধৰিছে, পিতৃক ধৰিয়ে যেন ক্ষান্ত মহানগৰ আৰক্ষী। এতিয়ালৈকে ৰোহন আগৰৱালা এটা সাধাৰণ ল'ৰা আৰু এই যিজন যুৱকৰ কথা আমি কৈ আছোঁ, কি ঘটনা সংঘটিত কৰিছিল, কেনেকৈ ৱেগেনৰ বাহনেৰে কাৰ স্থান কৰিবলৈ গৈছিল, এগৰাকী যুৱতীক অশ্লীল ইংগিত দিছিল, যুৱতীগৰাকীয়ে প্ৰত্যুত্তৰ দিয়াত চুলিত ধৰি বহু দূৰলৈকে চুচুৰাই লৈ গৈছিল, এনেকুৱা ধৰণৰ মহানগৰী ৰাজপথত ঘটা এটা ঘটনাৰ পিছতো যদি আৰক্ষীয়ে সেই যুৱকক, সেই যিজন ল'ৰাৰ কথা আমি কৈ আছোঁ ৰোহন আগৰৱালাৰ, যাৰ পৰিচয় আৰক্ষীৰ হাতত আছে, যাৰ আলোকচিত্ৰ আৰক্ষীৰ হাতত আছে, এতিয়ালৈকে কৰায়ত্ব কৰিব পৰা নাই, তেতিয়াহ'লে প্ৰশ্ন উত্থাপন হয় যে আমি আচলতে কিমান সুৰক্ষিত মহানগৰী গুৱাহাটীত। কাৰ স্থানটোৰ জৰিয়তে সন্ত্ৰাস চলোৱা ৰোহন এতিয়াও পলাতক হৈ আছে। গতিকে এতিয়া দেখিবলৈ পোৱা গৈছে যেতিয়ালৈকে অভিযুক্ত, আমি ইয়াৰ পূৰ্বৰো যদি বহুখিনি কথা টানি আনো, তেতিয়াহ'লে অভিযুক্তই নিজে চাৰেণ্ডাৰ নকৰালৈকে, নিজে নহালৈকে আৰক্ষীয়ে কৰায়ত্ব কৰিব নাই পৰা। আৰু এতিয়া যদি আমি গুৱাহাটী মহানগৰীৰ কথা কওঁ, এতিয়ালৈকে কিন্তু যিকেইটা ঘটনা সংঘটিত হ'ল তাত আৰক্ষীয় সফলতা বুলিবলৈ একো দেখা মনত নপৰে। গতিকে এইবেলিও দেখিবলৈ পোৱা গৈছে 24 ঘণ্টা উকলি গৈছে, কিন্তু এতিয়াও যিহেতু এইখিনিতে আৰু এটা কথা ক'ব লাগিব, চি পিগৰাকীও যিহেতু সলনি হৈছে, গতিকে নতুন ষ্ট্ৰেটেজি আৰক্ষীৰ মাজত এতিয়া গঢ় লৈ উঠিছে বুলি কোৱা হৈছে। গতিকে তেওঁলোকে যিহেতু সেই সকলোবোৰ আৰু অধিক স্মাৰ্ট কৰি তুলিছে, গতিকে তাৰ পাছতো কিন্তু এতিয়ালৈকে এগৰাকী যুৱক পলাতক হৈ আছে আৰক্ষীৰ চকুত ধূলি দি। সেয়াহে কিন্তু এতিয়া ডাঙৰ প্ৰশ্ন যে আচলতে এনেকুৱা ধৰণৰ ঘটনা মহানগৰীৰ ৰাজপথত সংঘটিত হৈ যায়, কিন্তু তাৰপিছত আৰক্ষীয়ে একোৱে কৰিব নোৱাৰে।
আৰু আন এটা বিগ ব্ৰেকিং নিউজ, বিগ ব্ৰেকিং ৰাজ্যত পুনৰ এনকাউণ্টাৰৰ ঘটনা সংঘটিত হৈছে। গুৱাহাটীত দুই চোৰলৈ আৰক্ষীৰ গুলী চালনা, গীতানগৰ আৰক্ষীৰ গুলীত আহত হৈছে দুই মোবাইল চোৰ। আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰোঁতে ভৰিত গুলী লাগে, গীতানগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল দুই চোৰক। মোবাইল চুৰিৰে সন্ত্ৰাস সৃষ্টি কৰিছিল চোৰ দুটাই, চোৰ দুটাক এনকাউণ্টাৰ কৰিছে আৰক্ষীয়ে, ভৰিত গুলী লাগিছে বুলি জানিব পৰা গৈছে। গীতানগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দুটাকৈ চোৰ, মোবাইল চুৰিৰে ত্ৰাস সৃষ্টি কৰি আহিছিল চোৰ দুটাই। আৰু যিহেতু গুৱাহাটীত দুই চোৰলৈ লক্ষ্য কৰি আৰক্ষী গুলী চালনা এনকাউণ্টাৰ কৰে আৰক্ষীয়ে, আৰু ভৰিত গুলী লাগিছে আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰোঁতে আৰক্ষীয়ে গুলী চালনা কৰিবলৈ বাধ্য হয় বুলি আৰক্ষীৰ তৰফৰ পৰা কোৱা হৈছে। যিয়ে নহওক, মোবাইল চোৰ দুটাকৈ মোবাইল চোৰ, আৰু মোবাইল চোৰ কৰি এই চোৰ দুটাই সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছে। আৰু এই চোৰ দুটাক মোবাইল চোৰলৈ লক্ষ্য কৰি আৰক্ষীয়ে গুলী চালনা কৰে, কাৰণ হৈছে যে পলাবলৈ চেষ্টা কৰিছিল, গতিকে আৰক্ষীয়ে এনকাউণ্টাৰ সংঘটিত কৰিলে। বিপৰীতে কিন্তু এতিয়াও ৰোহন আগৰৱালাক আটক কৰিব পৰা নাই আৰক্ষী। আৰু খবৰ আছে, সময় পুনৰ এটি বিৰতি।